হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল। আৰু আজি হৈ গ'ল শিৱৰাত্রি। গতিকে শিৱৰাত্রিত সমূহ ভক্তপ্ৰাণ ৰাইজক মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু বম বম ভোলে শংকৰ। আৰু গাইজ, মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাট জিলাৰ অন্তৰ্গত বৰপথাৰ দুবৰণী শিৱ মন্দিৰত। গতিকে ইয়াত একদম বৃহৎ বৃহৎ বৃহৎভাৱে শিৱৰাত্রিৰ আয়োজন কৰিছে। গতিকে মই ইয়াৰ সম্পূৰ্ণৰূপে যেনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে এই পৰিৱেশখিনি মই দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে হৈ গ'ল শ্ৰী শ্ৰী শিৱ মন্দিৰ দুবৰণী গাঁও, শিৱ মন্দিৰৰ মেইন গেট। পিছত যি কৰিম, কিন্তু প্ৰথমতে ভগৱানৰ চৰণত চাকি এগছ জ্বলাই আহোঁ দুয়োটাই। চাকি জ্বলাবৰ কাৰণে কলিতা লৈ লৈছোঁ, ধূপ লৈ লৈছোঁ। ওম নম শিৱায়, ওম নম শিৱায়, ওম ওম নম শিৱায়। মই মোৰ ল'ৰা আৰু মোৰ ৱাইফ আহিছোঁ, চাম আজি দুবৰণীৰ শিৱৰাত্রি, উপভোগ কৰিম গোটেই দৃশ্য। গতিকে গাইজ, এয়াই হৈ গ'ল দুবৰণী শিৱ মন্দিৰৰ শিৱৰাত্রিৰ আয়োজনৰ পৰিৱেশ। মই গোটেইখিনি পৰিৱেশ আপোনালোকক দেখাম, বজাৰ দেখাম, পূজা অৰ্চনা কৰা দেখাম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এইফালে বেক চাইডেও পূজা অৰ্চনা কৰি থকা হৈছে। এইফালে ভগৱানৰ সৰু সৰু মূৰ্তি সজাই থোৱা আছে। কাৰ কাৰ মূৰ্তি নাজানো, কিন্তু সৰু সৰুকৈ মূৰ্তি কেইবাটাও আছে। এয়া চাওক, ধুনীয়াকৈ সজাই থোৱা আছে। আৰু গাইজ, এইফালে নয়নক লগ পালোঁ, মোৰ পাৰ্টনাৰ। গতিকে নয়নৰ লগতে এই জেগাডোখৰ অকণমান ফুৰিবলৈ চেষ্টা কৰিছোঁ। ই লোকেল ল'ৰা, ইয়াৰে হয়। গতিকে চাওঁ আহক গোটেই জেগাবোৰ, মানুহৰ সমাগম কেনেকুৱা, আৰু বজাৰ কুমাৰবোৰতো দেখামেই আপোনালোকক। গাইজ, আপোনালোকে দেখিবলৈ পাৰিছে মোৰ বেকগ্ৰাউণ্ডত আপোনাৰ যেনেকৈ ঝিলমিল কৰি থকা এটা পৰিৱেশ, এয়াই হৈ গ'ল মন্দিৰ, আপোনাৰ দুবৰণী শিৱ মন্দিৰ। গতিকে ইয়াতে আয়োজন কৰা হৈছে শিৱৰাত্রি। একদম বৰ মজা, সাংঘাতিক, মানে বৰপথাৰ একদম জনপ্ৰিয় জেলপি। গৰু গাড়ী বৰ ধুনীয়া। মাছৰ কন্যা, চকা লগা মাছ, আধা মাছ আধা ছোৱালী। ঐ ভাইটি, কেনেকুৱা জানে, গোন্ধ আছে না? মজা গোন্ধাইছে দেই, বৰ ধুনীয়া ফুল, বৰ মজা গোন্ধ, ৰজনীগন্ধাৰ গোন্ধ আছে। এয়া হ'ল ৰাবাৰ আছে, এইবাৰ মোৰ ৱাইফো কিবা এটা কিনিবৰ কাৰণে ওলাইছে। কৃষ্ণ খালি নকৈছিলেই হ'ল আৰু আজি। এইফালে চাৰিওফালে মানুহ, ইমান মানুহ, মোৰ মাথা বেয়া হৈছে। বম বম
ভোলে শঙ্কর। রে গাইজ, ভিডিওটো কেনেকুৱা লাগিলে নিশ্চয় কমেন্ট করে জনাব। আর যখন লোকে মোক এতিয়ালৈকে সাবস্ক্রাইব করা নাই, প্লিজ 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 সাবস্ক্রাইব করে দিব। ধন্যবাদ।